ধুবুৰীত পুনৰ ১৯ৰ পুনৰাবৃত্তি। আজমলৰ বিৰুদ্ধে যুঁজ দিব মিত্ৰজোঁটৰ অগপই। অগপৰ প্ৰাৰ্থী হ'ব একেগৰাকী জাভেদ ইছলাম। ৩ লাখ ভোটত পৰাভূত জাভেদে এইবাৰ পুনৰ ধুবুৰীত যুঁজাৰ সম্ভাৱনা। হয়, দ্বিতীয়বাৰৰ বাবে পুনৰ ধুবুৰী লোকসভা সমষ্টিত বদৰুদ্দিন আজমলৰ বিৰুদ্ধে নিৰ্বাচনী প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু বিজেপি মিত্ৰজোঁটৰ অসম গণ পৰিষদ। যদিওবা সমষ্টিটোৰ প্ৰাৰ্থিত্বক লৈ আগ্ৰহী নহয় অগপ নেতৃত্ব, তথাপি বিগ ব্ৰাদাৰ বিজেপিৰ নিৰ্দেশ মানি ধুবুৰীত প্ৰাৰ্থিত্ব দিব অগপই। প্ৰাক্তন অগপ বিধায়ক জাভেদ ইছলাম এইবাৰ ধুবুৰীৰ প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা। ১৯ৰ লোকসভা নিৰ্বাচনত আজমলৰ বিৰুদ্ধে যুঁজি ৩ লাখ ভোটৰ ব্যৱধানত পৰাভূত হোৱা জাভেদ ইছলাম সমষ্টিটোত আছিল তৃতীয়টো স্থানত। কিন্তু এইবাৰ অধিক আত্মবিশ্বাসী জাভেদ ইছলাম। ধুবুৰীত ৬ লাখৰ অধিক ভোট পাব জাভেদ ইছলামে। বিপৰীতে ধুবুৰীত হ্ৰাস হ'ব আজমলৰ ভোট। একমাহৰ পৰা দেখিছোঁ যে কংগ্ৰেছৰ যিটো দুৰৱস্থা, এই অৱস্থাত ধৰ্মীয় সংখ্যালঘু মানুহ এটা ৰাস্তা এতিয়া বিচাৰিব, যিটো তেওঁলোকৰ কাৰণে চুইটেবল বুলি অনুভৱ কৰি আছে যিটো এ জি পি দল। আজিৰ পৰিৱেশ আৰু সুপৰিকল্পিতভাৱে যদি আমি যাব পাৰোঁ তেনেহ'লে নিশ্চয় এটা প্ৰত্যাহ্বান হ'ব। ১.৫-২ লাখ ভোট মিনিমাম কমিব, মই আশা ৰাখোঁ যে তাতকৈ আমি যদি ভালকৈ ৱৰ্ক কৰোঁ তাতকৈ বেছি কমিব, কমাৰ সম্ভাৱনা আছে। আৰু যদি ১.৫-২ লাখ ভোট কমি যায় তেনেহ'লে ৫ৰ আশে পাশে আহিব। AIUDF প্ৰধান বদৰুদ্দিন আজমলৰ অসংযত আচৰণত অতুষ্ট সংখ্যালঘু জনতা। নিৰ্বাচন আহিলে সমষ্টিলৈ মনত পৰা আজমলে মাথোন সাম্প্ৰদায়িক নীতি আদৰ্শত বিশ্বাসী। আজমলৰ এনে চৰিত্ৰ ইতিমধ্যে সংখ্যালঘু ৰাইজে বুজি পাইছে, যাৰ বাবে ধুবুৰী লোকসভা সমষ্টিত ১৯তকৈ আজমলৰ ২.৫ লাখ ভোট হ্ৰাস হ'ব বুলি মন্তব্য অগপৰ সাম্ভাৱ্য প্ৰাৰ্থী জাভেদ ইছলামৰ। তেখেততো যথেষ্ট কমিব, প্ৰায় ১.৫-২ লাখ কমিব, এইবাৰ নিশ্চিত কমিব আমি আশা ৰাখিছোঁ। বাকীখিনিতো পলিচিৰ ওপৰত কথা হ'ব, তো আৰু মোৰতো নিশ্চিত বাঢ়িব এইবাৰ। গতিকে দেখা যায় এটা কম্পিটিশ্যন হ'ব, আৰু হয়তো ওপৰলৈ যদি বিচাৰে, আল্লাহ যদি বিচাৰে, ঈশ্বৰে বিচাৰে, মই জিকি যাব পাৰোঁ, সম্ভাৱনা আছে। মানে ফাইট হ'ব আজমল আৰু আপোনাৰ? অঁ, আজিৰ দিনত মই আশা ৰাখিছোঁ যে সেইটো হ'ব। পিছে ধুবুৰী লোকসভা সমষ্টিৰ পৰা সাংসদ হোৱাৰ সপোন দেখা জাভেদ ইছলামৰ সন্মুখত আছে কেইবাটাও বৃহৎ প্ৰত্যাহ্বান, যিহেতুকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি বিজেপিয়ে সঘনে মিয়া লুঙি টুপি ভোট নালাগে বুলি দাবী কৰি আহিছে। তেনে সময়ত ধুবুৰী লোকসভা সমষ্টি যিহেতু সংখ্যালঘু আধিপত্য থকা সমষ্টি, তেন্তে কি সাহসেৰে সমষ্টিটোত বিজেপিয়ে অগপৰ হৈ ভোট বিচাৰি যাব ধুবুৰীত, সেয়াও এক ডাঙৰ প্ৰশ্ন। দ্বিতীয়তে সমষ্টিটো ১৯ৰ লোকসভা নিৰ্বাচনত দ্বিতীয় স্থানত আছিল কংগ্ৰেছ। প্ৰায় ৫ লাখ ভোট লাভ কৰিছিল কংগ্ৰেছ প্ৰাৰ্থী আবু তাহিৰ বেপাৰীয়ে। AIUDFৰ পাছত দ্বিতীয় বৃহৎ ভোট বেংক থকা দল কংগ্ৰেছ। তেনে সময়ত তৃতীয় স্থানত থকা অগপৰ কি এনে সাংঘাতিক পৰিৱৰ্তনত জয় হ'ব পাৰে মিত্ৰজোঁট, সেয়া এক ডাঙৰ প্ৰশ্ন। এতিয়া প্ৰশ্ন হয়, অগপক দুখন আসন দিবৰ বাবে মাথোন ব্যৱহাৰ হ'ল নেকি ধুবুৰী, নে আজমলৰ সন্মুখত শক্তিশালী যুঁজ নিদিয়াটো মিত্ৰজোঁটৰ পৰিকল্পনা? বলেন ভট্টাচাৰ্যৰ প্ৰতিবেদন, ২৮ অসম নৰ্থ ইষ্ট।